যদি আপোনালোকৰ আইফোন যদি পানীত পৰি অন হোৱা নাই তেনেহ'লে আপোনালোকে লৈ হওক ইয়াতে মানে কম দামতে আপোনালোকৰ আইফোনটো ভাল হৈ যাব পুৰা পানী দি মানে পুৰা ফুল হৈছে এই চাওক পানী Okay, so I guess my name is Fizu and you are watching Fizu official right now. So ৰাতিপুৱা কি হ'ল মোৰ ফোনটোৰ লগত একবাৰ গমে পাইছা মোৰ ফোনটো পানীত পৰিছিলে তো আৰু একবাৰ ৰাতিপুৱা কি হ'ল ৰাতিপুৱা মানে মই যেতিয়া ভাত খাই আছিলো তো সেইটো সময়ত মানে ফোনটো আকৌ মগত পৰি গ'ল মগত পৰি যোৱাৰ লগে লগে পানীত আকৌ সোমাই গ'ল ভিতৰত সোমাই যোৱাৰ লগে লগে এতিয়া কি হৈছে মানে আগতে তথাপিও অন হৈছিলে কিন্তু এবাৰ কি হ'ল একেবাৰে অন নহয় তো একেবাৰে অন নহয় একদম অফ হৈ আছে ফোনটো একদম ডেড হৈ আছে তো আকৌ মই লৈ আহিছো তাৰিফুলৰ ওচৰত আৰু জানা তাৰিফুলে ধুনীয়াকে মানে আইফোনৰ পুৰা ধুনীয়াকে ৰিপেয়াৰিং কৰে আৰু গমে পাইছো যদি মই সাৰ্ভিস চেণ্টাৰত লৈ যাওঁ গমে পাইছিলা লাষ্ট ভিডিঅ'ত যেনেকা মানে 49000 খুদিছিলে তো এবাৰত তেনেকুৱা খুদিলে হয় কাৰণ এবাৰ আৰু বেছি খুদিলে হয় কাৰণ ফোনটো অলৰেডি ডেড হৈ আছে তো তাৰিফুল ভাই তজন কি হৈছে গম পাইছা না নাই ৰাতিপুৱা ফোনটো পানীত পৰিল পানীত পৰাৰ পিছত ফোনটো এতিয়া অনে হোৱা নাই একেবাৰে অন নহয় এতিয়া একেবাৰে অন নহয় সেইবাৰটো তথাপিও অন হৈছিল চলি আছিল কিন্তু এবাৰ মানে ডাইৰেক্ট ডেড হৈ আছে এতিয়া কি হ'ব আকৌ সেম প্ৰসেস খুলিব লাগিব ফোনটো এতিয়া পানীত পৰাৰ লগে লগে মানে ফোনটো এবাৰ খোলাৰ পিছত মানে কি হয় এইটো ৱাটাৰ এসেন্সটো এইটো গুচি যায় তো গুচি যোৱাৰ পিছত এতিয়া মানে হয়তো পানী অলপ বেছিকৈ সোমাইছে বা আইচি বা চিচি বৰ্ডৰ দেবৰত অলপ পানী সোমাই কিনে ফোনটো শ্বৰ্ট চাৰ্কিট হৈ আছে সেইটো কাৰণে ফোনটো অন হোৱা নাই তো এতিয়া মই ফোনটো খুলিম খোলাৰ পিছত চাম কি হৈছে কি হোৱা নাই আৰু ইয়াতে দেখা পাবা এটা মেচিন দেখা পাইছো এইটো কি হ'ব মানে এইটো ফোনটো হিট হ'ব ইয়াতে ফোনটো হিট হোৱাৰ পিছত ধুনীয়াকে মানে খোলা হ'ব ফোনটো তো এইটো 120 ডিগ্ৰী সেলসিয়াছত ফোনটো হিট হ'ব হিট হোৱাৰ পিছত সাইডেদি যিবোৰ গ্লু লগো আছে সেই গ্লুটো মানে এৰি যাব তাৰ পিছত ফোনটো খোলা হ'ব মানে খোলাতে অলপ ইজি হ'ব আচ্ছা আৰু তোমাৰ ইয়াতে আইফোনৰ গুটেবোৰ ৰিপেয়াৰিং কাম চলি যায় হয় এইটো আইফোন 7 ৰ এইটো আপোনাৰ আইসি বেয়া আছে তো এইটো শৰ্ট হৈ আছে ফোনটো এইটো মানে অন হোৱা নাই এইটো ওয়াটাৰ প্ৰবলেম আছিল মানে ওয়াটাৰ পৰিছিলে আইফোন 7 এইটো মানে এইটো আইসিটো বেয়া আছে তো এইটো আইসি এটা চেঞ্জ কৰিব তো আপোনালোকে দেখা পাবা ইয়াতে ধুনীয়া এটা মাইক্ৰস্কোপ আছে এইটো দি চাই আছে আইফোন 7 ৰ হেৰি কি চেঞ্জ কৰিছে আৰু এনেকুৱা মানে যদিহে আপোনালোকৰ আইফোন যদি পানীত পৰিছে তেনেহ'লে যদি পানীত পৰি অন হোৱা নাই বেয়া হৈছে তেনেহ'লে আপোনালোকে লৈ হওক ইয়াতে মানে কম দামতে আপোনালোকৰ আইফোনটো ভাল হৈ যাব যদিহে আপোনালোকে সাৰ্ভিস চেণ্টাৰত যায় তেনেহ'লে আপোনালোকৰ 49000 মান পৰি যাব যদি তাতে যায় কিন্তু ইয়াতে আপোনালোকে বহুত কম দামতে আইফোন ৰিপেয়াৰিং কৰিব পাৰিব আৰু এয়া দেখা পাবা হিট কৰাৰ পিছতে একদম পুৰা মানে এইটো পানীৰ ড্ৰপবোৰ যে পুৰা কেমেৰাত ওলাই আহিছে মাইক্ৰস্কোপত আপোনালোকে দেখা পাব অনুভৱ कर रहे हैं ऑपरेशन थिएटर আইসিউত সোমাইছে তোৰ আইফোন 13 आईसीयू ऑपरेशन तो लीजिए ये पानी আচ্ছা এই সব পুরা পানী দি মানে পুরা ফুল হৈছে এই সব পানীলে এই সব মাইক্ৰস্কোপত চাওক এইবোৰ পানী চাওক এইবোৰ মাদাৰবোৰ্ডটো খুলিব লাগিব খুলি কিনে এইটো সাৰ্ভিস কৰিব লাগিব এইটো আইসি দি পানী সোমাই আছে এই সব এইবোৰ গোটে পানী দি মানে পুরা ফুল হৈ গৈছে মোবাইলটো আরে ভাই ऐसे कौन खाना खाता है পানীত পৰাৰ লগে লগে ফোনটো আপোনালোকে সুইচ অফ কৰি থৈ দিব তেতিয়া কি হয় বস্তুটো অলপ ভাল হোৱাৰ চান্স থাকে যদি এতিয়া আইসিটো যদি এবাৰ শৰ্ট হৈ যায় তো এইটো মানে অলপ কষ্টলি আহিব পাৰে আইসিটো চেঞ্জ কৰিব লাগিব তো অবভিয়াসলি কষ্টলি আহিব আৰু ইয়াৰে দেখা পাবা মাদাৰবোৰ্ড খোলা হৈছে A15 বায়নিক তো এইটো চাব পাৰে ভলিউম আপ ডাউন বটনত পানী সোমাই আছে এইটো ফোনটো ক'ৰবাত শৰ্ট আছে নেকি এইটো চাই আছে মই তো বেটাৰী কাৰণেতো মানে ৰিডিং চেক কৰি আছো আচ্ছা তো কথাটো হ'ল যে মই গমে পাইছা ৰাতিপুৱা আহিছিলো তাৰিফুলৰ দোকানত আৰু তাৰিফুল ধুনীয়াকৈ মোক মোবাইলটো ধুনীয়াকৈ খুলি কেনে পুৰা মজাকৈ টিপ টপকৈ বনাই দিল চোৱা এদিন পুৰা মজাকৈ দেখাই আছোঁ তোমালোকক এইটো মোৰ চেল্ফি আছিলে চেল্ফি কেমেৰাটো একদম বেয়া হৈ আছিলে মানে পানী সোমাই আছিলে বেক কেমেৰাটো দেখা পাবা একদম পুৰা টাক বনাই দিছে মজাকৈ ফোনটো টোটেলি ডেড আছিলে য়েছ মোৰ আগৰবাৰ মনত পেলাই দিছে মানে মোৰ ফোনটো যে ডেড আছিলে সেই মানে আৰু একবাৰ মনত পেলাই দিছে তো কথাটো হ'ল যে ৰাতিপুৱা পানীত পৰি কিনে একদম ফোনটো ডেড হৈ আছিলে কিন্তু তোমালোকে জানাই আমাৰ গুৱাহাটীৰ সবচে বেষ্ট মই ক'ম কাৰণ মোৰ লগত যিহেতু দুইবাৰ বেষ্ট মই ক'ম বেষ্ট কাৰণ বেলেগ দোকানে নোৱাৰে ন এই বস্তুটো গৈছা বেলেগ ৰিপেয়াৰিং চেণ্টাৰ তেনেকুৱা মানে মই বিচাৰি পোৱা নাই ন মই মোৰ হিচাপত গৈছোঁ মই মোৰ ৰিভিউটো দিব দিয়া তোমাৰ বুজি কেলে নোপোৱা তো কথাটো হ'ল যে দেখা পোৱা ধুনীয়াকৈ ফোনটো অন হৈ গ'ল তো পানী সোমাইছিলে তো পানী সোমাই গোটেইখিনি পানী ওলাই দিছে আৰু তোমালোকে জানা তাৰিফুলে বম ধুনীয়াকৈ কাম কৰে মোবাইলৰ যিমানবোৰ কাম থাকে সকলোবোৰ কাম ধুনীয়াকৈ কৰে তো যদিহে তোমালোকে আহিব খোজা তাৰিফুল এড্ৰেছটো দি দিয়া হৈছে আপোনাৰ হাতিগাঁও সিজুবাৰী খানকা ৰোড সিজুবাৰী চাৰিআলিৰ পৰা আপোনাৰ খানকাৰ ফালে আহিব লাগিব অনলি
15 মিটাৰ বা 100 মিটাৰ মান খোজকাঢ়ি আহিব লাগিব তাৰ ৰাইট সাইডে দোকানটো আছে দোকানটো আছে আৰু নামটো হ'ল মা ৰিপেয়াৰিং মোবাইল মা মোবাইল ৰিপেয়াৰিং ষ্ট'ৰ ওকে ষ্ট'ৰ আৰু আপোনালোকৰ মোবাইলবোৰ মই ঠিক কৰিম ই বহি লৈছে মাইক্ৰ ষ্ট'ৰ আৰু ইয়াতে আপোনালোকে বিন্দাছ বহি কেনে চাব পাৰিব চাব পাৰিব, কি কৰিছো হা। কি কৰা নাই এনেকা নহয় যে মই লুকাই লুকাই কাম কৰিম এনেকা নহয় যে আপোনালোকে মোবাইলটো থৈ যাব কালি ল'ব সেনেকা টাইপ নহয় আপোনালোকৰ চকুৰ ওচৰতে আপোনালোকৰ ইয়াত ধুনীয়া জাগা আছে বহি কাৰণে আপোনালোকে ধুনীয়াকৈ বহি চাই কেনে কামখিনি চাব পাৰিব আৰু তাৰিফুল ভাই আগতেও এটা ভিডিঅ' বনাইছিলোঁ তাতেও বহুতে মানে হেৰি কৰিছিলা কণ্টেক্ট কৰিছিলা বহুতে কমেণ্ট আজিও দিয়ে আজি সেইদিনাখন এটা কমেণ্ট আহিছিল কিবা এটা ৰিপ্লাই দিয়া নাই বাৰু মই তো নাম্বাৰটো দি আছোঁ স্ক্ৰীণত নাম্বাৰটো থাকিব আৰু তলতো থাকিব আৰু প্লাছ মানে ডিছক্ৰিপশ্যনত মানে লোকেশ্যনটো দিয়া থাকিব শ্বৰ্ট মাৰে নেকি অঁ ভয় খাইছে আমাৰ নতুন মেকানিকে ভয় খাইছে মোবাইলটো ভাল হৈ গ'ল ভাল লাগিছে আৰু 3 মাহমান আগতে মই তাৰিফুলৰ এটা ভিডিঅ' বনাইছিলোঁ সেইটো ভিডিঅ'ত মই কৈছিলোঁ যে তাৰিফুলৰ হেৰি বেক পেইন স্পাইনৰ প্ৰব্লেম এটা আছিলে তো তাৰ কাৰণে মানে আমি হেৰি কৰি আছিলোঁ ডনেশ্যন এটা কৰি আছিলোঁ তো তাৰে সেইটো আপডেটটো কি হ'ল পিছত তুমি হেৰি কৰিলা নে নাই হেৰিত কৰিলা তুমি পাটনাত গ'লা মই চালোঁ ভিডিঅ' চালোঁ পাটনাত গ'লা অপাৰেশ্যনটো হৈ গ'ল এতিয়া ভাল পাইছানে অলপমান এতিয়া মানে ভাল পাইছোঁ জাষ্ট চলিব লায়ক হৈছোঁ কিন্তু এইটো আৰু ৰিকভাৰ হওঁতে আৰু সময় লাগিব 6 মান্থ সময় লাগিব মানে অপাৰেশ্যনটো হৈ গৈছে এতিয়া মেডিচিন বেলচেল মাৰা আছে এতিয়ানো বেলচেল মাৰা আছে দেখা পাবা তো 6 মাহমান লাগিব ৰিকভাৰ হোৱাতে আৰু বহুতে মানে সুধি আছিলে তাৰিফুলৰ কথাটো তাৰিফুলৰ হেৰি খবৰটো ল'ব কাৰণে তো আহিব পৰাই নাছিলোঁ তো এতিয়া যিহেতু অকণমান ৰিকভাৰ হৈছে তো তাৰ কাৰণে দোকানটো খুলি দিছে তো ভাবিছোঁ দোকানটো দেখাই দিম ধুনীয়াকৈ এখন হৈছে তাৰিফুলৰ দোকান দেখা পাবা ধুনীয়াকৈ তাৰিফুলৰ দোকানটো এইটো মোবাইলৰ মানে ইয়াতে বেলেগ কাভাৰ চাভাৰ পাই যায় কাভাৰ চাভাৰ টেম্পাৰ গ্লাছ এভৰিথিং আৰু মানে এণ্ড্ৰইড ফোনো একদম পূৰা মানে আইফোনত যদি ইমান ধুনীয়াকৈ কাম কৰে তেনেহ'লে ভাবা এণ্ড্ৰইড ফোনত আৰু যি এনিথিং প্ৰব্লেম হওক ফোনত এণ্ড্ৰইড হওক আইফোন হওক কম্পিউটাৰৰ কাম চাব কৰা নেকি কম্পিউটাৰ একদম মাদাৰবোৰ্ড ৰিপ্লেচমেণ্ট মাদাৰবোৰ্ড আকৌ তোমাৰ ছফ্টৱেৰৰ প্ৰব্লেম হওক অকল মোবাইল বুলিও নহয় কম্পিউটাৰৰ ৰিপেয়াৰিং ভাই সব কাহা से आते हैं इतना टैलेंट বাবান कैसे মই জানা নাই ই অকল মোবাইল বুলি নহয় কম্পিউটাৰৰ কাম কৰে কম্পিউটাৰো কৰা বুজিছা